Hello, my name is Dr. Priyanka Kashyap. I am an ACS বিষয়া আৰু মই এই পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ কাৰণে SPM IAS Academy বহুত ধন্যবাদ দিছোঁ প্লাস SPM IAS Academy কেনে ধৰণে মোক হেল্প কৰিছে মই অসমত ক'ব বিচাৰিছোঁ মই SPM IAS Academy গৈছিলোঁ চিন্ময় বৰদলৈ থ্ৰুদি কাৰণ তেখেত মোৰ খুব ভাল বন্ধু মই জাষ্ট এটা ক্লাছ কৰিব গৈছিলোঁ এনেই মানে চাবলৈ কিন্তু মোৰ ইমানেই ভাল লাগিল সত্যজিৎ ছাৰে তেতিয়া ইকনমিক্স পঢ়াই আছিলে সত্যজিৎ ছাৰৰ মিডল ছাৰ চিন্ময় ছাৰৰ সকলোৰে টিচিংটো বহুতেই বেছি ভাল কাৰণ সিহঁতে পাৰ্চনেলি বহুত গুৰুত্ব দিয়ে প্লাছ তাতে যিটো মানে মেটেৰিয়েলছ দিয়ে মেটেৰিয়েলছবিলাকো বহুত ভাল কাৰণ মই সেই মেটেৰিয়েলছৰ বাহিৰে বেলেগ একো আৰু বুকছ তেনেকৈ পঢ়া নাই ফ'ল' কৰা নাই চ' সেইটোৰে ছাফিচিয়েণ্ট হৈ গৈছে প্লাছ সিহঁতৰ যিটো টেষ্ট ছিৰিজ ফিলিমছৰ কাৰণে মেইনছৰ কাৰণে আৰু বহুত এটা ইম্পৰ্টেণ্ট কথা মই ক'ব বিচাৰিছোঁ ছাত্ৰজিৎ ছাৰৰ যিটো নিউজ পেপাৰ এনালাইচিছ সেইটোৱে বহুত হেল্প কৰিছে বহুত ষ্টুডেণ্টক সদায় সেই নিউজ পেপাৰ এনালাইচিছটো ফ'ল' কৰি থকাৰ কাৰণে আমাৰ কাৰেণ্ট এফেয়াৰ্ছখিনি বহুত ষ্ট্ৰং হৈ গৈছে আৰু সেইটোৱে মোক বহুত হেল্প কৰিছিলে চ' মই এই ক'ব বিচাৰিছোঁ আৰু থেংক ইউ এছ এম আই এছ একাডেমী